নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আহক আজি আমি জানি লওঁ আমাৰ দেহত জেঠি পৰিলে তাৰ ফলাফল কি হয়। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যদি পুৰুষৰ মূৰৰ সোঁফালে জেঠি পৰে তেনেহ'লে সেই পুৰুষৰ নিকট ভৱিষ্যতত সম্পত্তি লাভৰ যোগ হয়। ঠিক সেইদৰে স্ত্ৰীৰ ক্ষেত্ৰতো বিভিন্ন লাভ হয়। শুকানত যদি জেঠি পৰে তেনেহ'লে বিভিন্ন লাভ হোৱাৰ লগতে স্ত্ৰীসকলৰ কাৰণে বিশেষকৈ আভূষণ লাভ হয়, অৰ্থাৎ আ অলংকাৰ পায়। যদি বাওকাণত জেঠি পৰে তেনেহ'লে মানুহৰ আয়ু বৃদ্ধি হয়। যদি জেঠি সৌ ভৰিৰ তলুৱাৰ ওপৰত পৰে তেনেহ'লে সম্পত্তি লাভ হয়। যদি যাত্ৰাৰ সময়ত গৰুৱাৰ কাষত জেঠি পৰে তেনেহ'লে সেই যাত্ৰা শুভ ফলদায়ক হয়, কিন্তু বাও ভৰিত পৰিলে আৰ্থিক লোকচান হয়। যদি জেঠি কাৰোবাৰ নাভিত পৰে তেনেহ'লে সেয়া বহুত শুভ মনা হয়। যদি কঁকালৰ মাজত পৰে তেনেহ'লে আৰ্থিক লাভ হয়। যদি সৌ বাহুত জেঠি পৰে তেনেহ'লে ধন লাভ হয়, কিন্তু বাও বাহুত পৰিলে ধন হানি হয়। যদি নাকত জেঠি পৰে তেনেহ'লে ভৱিষ্যত উজ্জ্বল হয়। যদি কাৰোবাৰ গলত জেঠি পৰে তেনেহ'লে তেওঁৰ মান সন্মান আৰু প্ৰতিষ্ঠা বৃদ্ধি হয়। যদি সৌগালত জেঠি পৰে তেনেহ'লে সেই ব্যক্তিৰ আয়ু বৃদ্ধি হোৱাৰ লগতে বেমাৰ আজাৰৰ পৰা মুক্তি পোৱা যায়, আৰু যদি বেমাৰ আজাৰ হৈ আছে তাৰ পৰা ক্ৰমান্বয়ে সুফল পোৱা যায়। যদি বুকুৰ সৌপিনে জেঠি পৰে তেনেহ'লে কিবা শুভ ফল পোৱা যায়। যদি কান্ধত জেঠি পৰে তেনেহ'লে শত্ৰুমুক্ত হয়, অৰ্থাৎ শত্ৰু দমন আৰু নাশ হয়। বন্ধু বান্ধৱীসকল, এয়া আছিল শৰীৰৰ প্ৰধান অংগ কিছুমান য'ত জেঠি পৰিলে কি ফলাফল হয় তাৰ বিষয়ে। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।